ট্ৰাক পাছ কৰি দিয়ে এজনৰ মৃত্যু যিকোনো মুহূৰ্তত জালত পৰিব আন চাৰি কয়দী তৎপৰ মৰিগাঁও আৰক্ষী মৰিগাঁও শোণিতপুৰ নগাঁও বাদে ডিমাপুৰতো আৰক্ষীৰ জাল মৰিগাঁও কেন্দ্ৰীয় কাৰাগাৰৰ পৰা পলায়ন কৰা চাৰি কয়দীক বিচাৰি আৰক্ষীয়ে অব্যাহত ৰাখিছে জোৰদাৰ অভিযান ডিমাপুৰৰ পৰা পলাতক অভিযুক্ত মফিদুল ইছলামৰ ভাতৃ সাদ্দাম হুছেইনক আটক মৰিগাঁও আৰক্ষীৰ সাদ্দামক মৰিগাঁওলৈ আনি থকাৰ সময়তে ধীমৰ পানবাৰী গাঁৱৰ পৰা আটক কৰে মফিদুলৰ ভনী জোঁৱাই গুলজাৰ হুছেইনকো মফিদুল ইছলামক জেলৰ পৰা পলুৱাত গুলজাৰে সহায় কৰাৰ সন্দেহ আৰক্ষীৰ সম্প্ৰতি মৈৰাবাৰী আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে দুই আটকাধীনক উল্লেখ্য যে দহ ছেপ্টেম্বৰৰ পাছনিশা মৰিগাঁও কেন্দ্ৰীয় কাৰাগাৰৰ বেৰেক ভাঙি বেড কভাৰ লুঙি আৰু কম্বল পকাই তৈয়াৰ কৰা ৰছীৰে দুখনকৈ সু উচ্চ দেৱাল বগাই পলাইছিল ছাইফুদ্দিন জিয়াৰুল ইছলাম নূৰ ইছলাম মফিদুল ইছলাম আৰু আব্দুল ৰছিদ ওৰফে ব্ৰইলাৰে ইয়াৰে আব্দুল ৰছিদ ওৰফে ব্ৰইলাৰৰ সোমবাৰে পুৱা মৰিগাঁৱৰ দেৱাগুৰি বিলত উদ্ধাৰ হৈছিল মৃতদেহ পক্সো গোচৰত বিচাৰাধীন হৈ আছিল পাঁচ কয়দীৰ পলায়নৰ পিছতে মৰিগাঁও জিলা কাৰাগাৰৰ নিৰাপত্তা ব্যৱস্থাৰ ফুপুলা স্বৰূপ উদঙাই দিছিল মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পলাতক পাঁচ কয়দীৰ এজনৰ মৃত্যু যিকোনো মুহূৰ্তত জালত পৰিব আন চাৰি কয়দী তৎপৰ মৰিগাঁও আৰক্ষী মৰিগাঁও শোণিতপুৰ নগাঁও বাদে ডিমাপুৰতো আৰক্ষীৰ জাল মৰিগাঁও কেন্দ্ৰীয় কাৰাগাৰৰ পৰা পলায়ন কৰা চাৰি কয়দীক বিচাৰি আৰক্ষীয়ে অব্যাহত ৰাখিছে জোৰদাৰ অভিযান ডিমাপুৰৰ পৰা পলাতক অভিযুক্ত মফিদুল ইছলামৰ ভাতৃ সাদ্দাম হুছেইনক আটক মৰিগাঁও আৰক্ষীৰ সাদ্দামক মৰিগাঁওলৈ আনি থকাৰ সময়তে ধীমৰ পানবাৰী গাঁৱৰ পৰা আটক কৰে মফিদুলৰ ভনী জোঁৱাই গুলজাৰ হুছেইনকো মফিদুল ইছলামক জেলৰ পৰা পলুৱাত গুলজাৰে সহায় কৰাৰ সন্দেহ আৰক্ষীৰ সম্প্ৰতি মৈৰাবাৰী আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে দুই আটকাধীনক উল্লেখ্য যে দহ ছেপ্টেম্বৰৰ পাছনিশা মৰিগাঁও কেন্দ্ৰীয় কাৰাগাৰৰ বেৰেক ভাঙি বেড কভাৰ লুঙি আৰু কম্বল পকাই তৈয়াৰ কৰা ৰছীৰে দুখনকৈ সু উচ্চ দেৱাল বগাই পলাইছিল ছাইফুদ্দিন জিয়াৰুল ইছলাম নূৰ ইছলাম মফিদুল ইছলাম আৰু আব্দুল ৰছিদ ওৰফে ব্ৰইলাৰে ইয়াৰে আব্দুল ৰছিদ ওৰফে ব্ৰইলাৰৰ সোমবাৰে পুৱা মৰিগাঁৱৰ দেৱাগুৰি বিলত উদ্ধাৰ হৈছিল মৃতদেহ পক্সো গোচৰত বিচাৰাধীন হৈ আছিল পাঁচ কয়দীৰ পলায়নৰ পিছতে মৰিগাঁও জিলা কাৰাগাৰৰ নিৰাপত্তা ব্যৱস্থাৰ ফুপুলা স্বৰূপ উদঙাই দিছিল মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ